Hello everyone, welcome back to my YouTube channel. So আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি আমি আপোনালোকক শিকাম কেনেকৈ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব পাৰি পাছপোৰ্ট সাইজ ফটোৰ ষ্টুডিঅ'ত যেনেকৈ ফটো মাৰে তেনেকৈ বেকগ্ৰাউণ্ড কেনেকৈ লগাব পাৰি সেইটো গোটেইকেইটা আপোনালোকক প্ৰচেছটো জনাম। তো তাৰ কাৰণে আপোনালোকে গুগলত যাব লাগিব। গুগলত গৈ আপোনালোকে সাৰ্চ কৰিব। গুগলত আপোনালোকে সাৰ্চ কৰিব বেকগ্ৰাউণ্ড ৰিমুভাৰ। তাত ক্লিক কৰিব, তাত ফাৰ্ষ্ট লিংকতে ক্লিক কৰি দিব ৰিমুভ বেকগ্ৰাউণ্ডত। তাত ক্লিক কৰি দি অলপ সময় লোডিং ল'ব। চ' আপলোড ইমেজত যাব, সেইটো আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে প্লে ষ্ট'ৰৰ পৰা। চ' এতিয়া আপোনালোকে আপলোড ইমেজত যাব। আপলোড ইমেজত গৈ আপোনাৰ গেলেৰীত যোন কপি ফটো আছে সেই কপি চিলেক্ট কৰি ল'ব, যোন কপি বনাব লাগে। চ' সেই কপি চিলেক্ট কৰি লৈ ল'ব। আৰু কেনেকৈ ফটো মাৰিব লাগে সেইটো ফাৰ্ষ্টতে জনাই লওঁ। সেইটো এনেকৈ কৰি ল'ব। ফাৰ্ষ্ট এনেকৈ কেমেৰাটো লৈ ল'ব। কেমেৰাটো লৈ স্পেচ মানে খালী স্পেচ নথ'ব, অকল পাছপোৰ্ট ফটো কেনেকৈ মাৰে তেনেকৈ ফটোকপি অলপ জুম কৰি লৈ ল'ব। অলপ ওচৰৰ পৰা মাৰিব ফটোকপি। তো মাৰি এতিয়া বেক আকৌ যোনটো লিংক সেইটোত যাব, বেকগ্ৰাউণ্ড ৰিমুভাৰ যোনটো ৱেবছাইট তাত যাব। তাত গৈ আকৌ একেটা প্ৰচেছে কৰিব। সেইটো কৰি আপলোড ইমেজত যাব। আপলোড ইমেজত গৈ আপোনাৰ ফটোকপি য'ত আছে সেইটো চিলেক্ট কৰি ল'ব। আৰু মানে যোনটো ফটোকপি তাৰ বেছি মানে MB ৰখাকৈ তেনেকৈ কৰি নল'ব, সেইটো অলপ ক্ৰপ কৰি মেলি কৰি ল'ব। তো ফাইনেলি আমাৰ ফটোকপি হৈ গৈছে, বেকগ্ৰাউণ্ড ৰিমুভ হৈ গৈছে। এতিয়া বেকগ্ৰাউণ্ডত কালাৰটো লগাব লাগি আছে। তাৰ কাৰণে আপোনালোকে এডিট বাৰত যাব। এডিট বাৰত গৈ তাত কালাৰটো চিলেক্ট কৰি ল'ব। আপোনালোকে ব্লু লাগে নে ৰেড লাগে, হোৱাইট লাগে, যোনটো কালাৰ লাগে আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লৈ সেইটো চিলেক্ট কৰি অ'কেত ক্লিক কৰি দিব। অ'কেত ক্লিক কৰি দিব। ব্লু। চ' এতিয়া অ'কেত ক্লিক কৰি দিব। ফাইনেলি কালাৰটো চেঞ্জ হৈ গৈছে। আপোনাৰ যোনটো কালাৰ আপোনাক লাগে এটা কৰি ল'ব। তাৰপিছত ডাউনলোড ইমেজত ক্লিক কৰিব। অ'পেন। তো ফাইনেলি আমাৰ ফটোকপি ৰেডি। চ' এনেকৈ আপোনালোকে পাছপোৰ্ট সাইজ ফটো বনাব পাৰে। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি থৈ দিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেট আপোনালোকে সোনকালে পায়। চ' ইমানেই আছিলে। তো নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই। থেংক ইউ। জয় আই অসম, মিচিং ৰাঙাম উদয়।